নমস্কাৰ বন্ধুসকল, মই ৰূপম বৈশ্য পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আৰু আপোনালোকে চাইছে Jruptech। তো আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেদৰে যিকোনো এখন উইণ্ডোজ আপোনালোকে কেনেদৰে পেন ড্ৰাইভ এটাত বা এখন মেমৰি এটা কাৰ্ড ৰিডাৰত লগাই আপোনালোকে কেনেদৰে বুটেবল কৰি যিকোনো ছিষ্টেম যিকোনো ডেস্কটপ বা লেপটপত আপোনালোকে কেনেদৰে উইণ্ডোজ ইনষ্টল কৰিব পাৰে, যিকোনো উইণ্ডোজ আপোনালোকে এই প্ৰচেছটোৰে ইনষ্টল কৰিব পাৰিব। তো আপোনালোকে এই প্ৰচেছটো আচলতে বিভিন্ন ধৰণৰ প্ৰচেছ আছে, বুটেবল কৰা, পেন ড্ৰাইভ বুটেবল কৰা, মেমৰি বুটেবল কৰা। বাট মই আজি যিটো প্ৰচেছৰ বিষয়ে আপোনালোকক ক'বলৈ গৈ আছোঁ, এটা বহুত ইজি প্ৰচেছ হয়, বহুত ইজি প্ৰচেছ। আপোনালোকে ইজিলি বুটেবল কৰিব পাৰিব যিকোনো পেন ড্ৰাইভ বা মেমৰি এখন। তো পেন ড্ৰাইভ বা মেমৰি এখন বুটেবল কৰিবলৈ মই আজি যিটো ছফ্টৱেৰ ইউজ কৰিম সেই ছফ্টৱেৰটোৰ নাম হৈছে ৰিফিউজ, যিটো একেবাৰে 1 MB এটা মাত্ৰ ছফ্টৱেৰ, বহুত সৰু এটা ছফ্টৱেৰ। তো আপোনালোকে ডিছক্ৰিপশ্যনত থকা লিংকটোত গৈ এই ছফ্টৱেৰটো ডাউনলোড কৰি ল'ব পাৰে, বহুত সৰু ছফ্টৱেৰ, 1 MB মাত্ৰ। তো চিম্পলি আপোনালোকে ডিছক্ৰিপশ্যনত থকা লিংকটোত গৈ ছফ্টৱেৰটো ডাউনলোড কৰি ল'ব, ডাউনলোড কৰি ইনষ্টল কৰি ল'ব। আৰু বাকী আপোনালোকে যিখন উইণ্ডোজ আপোনালোকে লগাব সেই উইণ্ডোজখন আপোনালোকৰ লগত যদি DVD ড্ৰাইভ আছে তেনেহ'লে DVDৰ পৰা আপোনালোকে উইণ্ডোজখন পেন ড্ৰাইভ এটাত বুটেবল কৰি আপোনালোকে লগাই ল'ব পাৰে। আৰু যদি আপোনালোকৰ লগত DVD বা তেনেধৰণৰ কোনো উইণ্ডোজ নাই তেনেহ'লে আপোনালোকে চিম্পলি নেটৰ পৰা আপোনালোকে উইণ্ডোজ ডাউনলোড কৰি ল'ব পাৰে। তো উইণ্ডোজ কেনেকৈ ডাউনলোড কৰিব লাগে আপোনালোকে নিশ্চয় জানে, আপোনালোকে কেনেকৈ উইণ্ডোজ ডাউনলোড কৰিব নেটৰ পৰা। যদি উইণ্ডোজ কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে ভিডিঅ' লাগে তেনেহ'লে আপোনালোকে নিশ্চয়কৈ তলত কমেণ্ট কৰি দিব, মই আপোনালোকৰ বাবে আপলোড কৰি দিম। তো প্ৰথমতে আপোনালোকে ছফ্টৱেৰটো ডাউনলোড কৰি লওক। নেক্সট আপোনালোকৰ প্ৰয়োজন হ'ব এটা পেন ড্ৰাইভ বা এখন মেমৰি উইথ USB বা কাৰ্ড ৰিডাৰ। তো আপোনালোকে চিম্পলি এইখিনি যোগাল আপোনালোকৰ লগত ৰাখি লওক। তো মই দেখুৱাইছোঁ, মই আজি উইণ্ডোজ 8 32 বিটৰ। তো এই উইণ্ডোজখন মই বুটেবল কৰি পেন ড্ৰাইভত ইনষ্টল কৰি দেখুৱাম, আৰু লগে লগে মই আপোনালোকক দেখুৱাম একেলগে মোৰ ছিষ্টেমত কেনেকৈ ইনষ্টল হয়নে নাই, উইথ প্ৰুফ আপোনালোকক দেখুৱাম। তেনেহ'লে বলক আমি প্ৰচেছটো আৰম্ভ কৰোঁ। তো মই বুটেবল কৰিবলৈ আজি ইউজ কৰিছোঁ এখন 4 GB মেমৰি আৰু এটা কাৰ্ড ৰিডাৰ। তো কাৰ্ড ৰিডাৰটোত মই মোৰ 4 GB মেমৰিখন লগাই লৈ মোৰ কম্পিউটাৰ ইনচাৰ্ট কৰিছোঁ, আৰু ইয়াত আপোনালোকে দেখিবলৈ হৈছে অলৰেডি মোৰ এখন উইণ্ডোজ ইনষ্টল আছে ইয়াত। তো চিম্পলি ফাৰ্ষ্ট টাইম আপোনালোকে যিখন আপোনালোকে মেমৰি কাৰ্ড বা পেন ড্ৰাইভ আপোনালোকে লগাব সেইখন চিম্পলি ফৰ্মেট মাৰি ল'ব। তো মই এয়া ফৰ্মেট কৰি লৈছোঁ প্ৰথমতে মোৰ মেমৰিখন। তো ফৰ্মেট হৈ গ'ল। তো মোৰ ফৰ্মেট কমপ্লিট হোৱাৰ পিছত চিম্পলি মই আপোনালোকে দেখিবলৈ পাইছে মেমৰিখন একো নাই, খালী হৈ গৈছে মেমৰিখন কমপ্লিট। তো ফৰ্মেট মাৰি লোৱাৰ পিছত আপোনালোকে চিম্পলি অ'পেন কৰিব আপোনালোকৰ ছফ্টৱেৰটো। তো চিম্পলি মেমৰিখন ফৰ্মেট কৰাৰ পিছত মই আহিছোঁ মোৰ ছফ্টৱেৰটোলৈ, আৰু ইয়াক চিম্পলি কৰি লৈছোঁ ৰান এজ এডমিনিষ্ট্ৰেটৰ। তো আপোনালোকে ৰান এজ এডমিনিষ্ট্ৰেটৰ কৰি ল'ব। ছফ্টৱেৰটো অ'পেন হোৱাত কিছু টাইম লৈছে। তো মোৰ ছফ্টৱেৰটো অ'পেন হৈ আছে, আৰু অ'পেন হোৱাৰ পিছত এয়া আপোনালোকে ইণ্টাৰফেচটো এনেকুৱা ধৰণৰ দেখিবলৈ পাইছে। আৰু যিখন মেমৰি মই লগাই থৈছোঁ 4 GB, তো ইয়াত ডিটেক্ট কৰিছে চিম্পলি IRS CCS আপোনালোকে দেখিবলৈ পাইছে। তো মোৰ লগত যিখন উইণ্ডোজ আছে আজি ISO ফৰ্মেটত আছে, মই ডাউনলোড কৰা এখন উইণ্ডোজ 8.1 Pro। তো চিম্পলি মই ইয়াক ISO ফৰ্মেটত মই চিলেক্ট কৰি লৈছোঁ। আপোনালোকে যদি DVD ড্ৰাইভ ইউজ কৰে তেনেহ'লে আপোনালোকে চিম্পলি DVD চিলেক্ট কৰি ল'ব। আপোনালোকে ইয়াত অপশ্যনবিলাক দেখিবলৈ পাইছে। তো এইটো চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে চিম্পলি ছাইডৰ অপশ্যনটো দেখিবলৈ পাইছে চিলেক্ট। তো চিলেক্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত এনেকৈ আপোনালোকৰ ফল্ডাৰবিলাক দেখিব, য'ত আপোনালোকৰ উইণ্ডোজখন ৰাখি থোৱা আছে সেই ফাইলটোত চিম্পলি অ'পেন কৰি ল'ব। মই ইয়াত দেখুৱাৰ দৰে যিহেতু মোৰ উইণ্ডোজখন ইয়াত লিখা আছে আপোনালোকে দেখিবলৈ পাইছে উইণ্ডোজ 8, মই ইয়াত ৰাখি থৈ দিছোঁ ISO ফাইল। তো চিম্পলি মই ইয়াক অ'পেন কৰি লৈছোঁ, আৰু ইয়াত আমাৰ পেন ড্ৰাইভটো বা মেমৰিখন বুটেবল কৰাৰ কাৰণে ৰেডি হৈ গৈছে। তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে কেনেকৈ মানে MBR আৰু MBR আপোনালোকে চিলেক্ট কৰি ল'ব, যিহেতু আপোনালোকে বুটকে ইউজ কৰি আপোনালোকে উইণ্ডোজখন ইনষ্টল কৰিব BIOS। তো এইটো অলৰেডি চিলেক্ট হৈ যাব MBR কৰি লোৱাৰ পিছত। তাৰপিছত আপোনালোকে চিম্পলি ইয়াত ষ্টাৰ্টত ক্লিক কৰি দিব। তো এইবিলাক বিভিন্ন ধৰণৰ অপশ্যন আপোনালোকে দেখিবলৈ পাইছে ইয়াত, এইবিলাক চাব লগা নাই, ডাইৰেক্ট আপোনালোকে ক্লিক কৰিব ষ্টাৰ্ট। তো ষ্টাৰ্টত ক্লিক কৰাৰ পিছত এয়া আমাৰ দেখুৱাইছে যে মেমৰিখনত কোনো ধৰণৰ ডাটা ইয়াত নাথাকে বুটেবল কৰাৰ পিছত। তো অলৰেডি যিহেতু আমি ফৰ্মেট কৰি লৈছোঁ, আমাক কোনো ধৰণৰ ডাটা নাথাকে বুলি আমি জানিছোঁৱেই। তাৰপিছত এয়া আমাৰ প্ৰচেছ ষ্টাৰ্ট হৈ গৈছে, আৰু ষ্টাৰ্ট হৈ এণ্ড হোৱালৈ কিছু টাইমৰ প্ৰয়োজন হ'ব। তো এই টাইমখিনি মই বহুত দীঘলীয়া নকৰোঁ ভিডিঅ'টো,
চ' মই স্কিপ কৰি লৈছোঁ আৰু আপোনালোকক মই বাৰে বাৰে কৈ লৈছোঁ যে আপোনালোকে মিনিমাম 4 GB এটা পেন ড্ৰাইভ বা এখন মেমৰি ইউজ কৰিব বুটেবল কৰিবলৈ আৰু যদিহে আপোনালোকৰ উইণ্ড'জখন বেছি জিবিৰ হয় বেছি MBৰ হয় বা বেছি জিবিৰ হয় ধৰক মই যিহেতু উইণ্ড'জ 8.1 Pro ইউজ কৰিছোঁ 3 point something GB উইণ্ড'জখনত থাকে আপোনালোকে যদি উইণ্ড'জ 10 বা তেনে উইণ্ড'জ 864 ভিতৰত আপোনালোকে লয় তেতিয়াহ'লে আপোনালোকে মেমৰিখন স্পেচ বঢ়াই ল'ব লাগিব ধৰক 8 GB ল'ব লাগিব আপোনালোকে তো মোৰ প্ৰচেছটো ইতিমধ্যে ষ্টাৰ্ট হৈ গৈছে তো যেতিয়ালৈকে প্ৰচেছটো কমপ্লিট নহয় মই ভিডিঅ'টো স্কিপ কৰি দিছোঁ এয়া মোৰ অলমষ্ট 100 হৈ গৈছে আৰু চিম্পলি এয়া কমপ্লিট হৈ গ'ল তো এতিয়া আমাৰ মেমৰিখন কমপ্লিট বুটেবল হৈ গৈছে চিম্পলি ইয়াক ক্ল'জ কৰি দিব এই ছফ্টৱেৰটো ইয়াত একো কৰিব নালাগে চিম্পলি ক্ল'জ কৰি দিয়াৰ পিছত আপোনাৰ যিটো PC চিষ্টেমটো ছুইচ অফ কৰি আপোনালোকৰ মানে এই যিটো আপোনালোকে বুটেবল পেনড্ৰাইভ বনালে এতিয়া সেই পেনড্ৰাইভটোৰে আপোনালোকে যিকোনো উইণ্ড'জ বা PCত আপোনালোকে ছফ্টৱেৰ ইনষ্টল কৰিবলৈ পাৰিব তো মই দেখুৱাই দিছোঁ একেলগে মই ইনষ্টল কৰি এই PCটোত কেনেকৈ আপোনালোকে ইনষ্টল কৰিব পাৰিব মই মোৰ PCটো টাৰ্ণ অফ কৰি লৈছোঁ মই শ্বাটডাউন কৰি লৈছোঁ আৰু শ্বাটডাউন কৰি মই ইয়াৰ পিছত যিটো আমাৰ বুটেবল পেনড্ৰাইভ আছে সেই পেনড্ৰাইভটোৰে মই এতিয়া আপোনালোকক উইণ্ড'জ লগাই দেখুৱাম মই কাম কৰেনে নাই বুটেবল হৈছেনে নাই তো শ্বাটডাউন হোৱাত কিছু সময়ৰ প্ৰয়োজন হয় তো এতিয়া মই আপোনালোকক দেখুৱাম বুটেবল কৰি তো দেখিবলৈ পাইছে মোৰ অলৰেডি উইণ্ড'জ 8 ইয়াত শ্ব' কৰিছে যিহেতু মই 7 ইউজ কৰি আছিলোঁ তো আমাৰ কামটো ছাকচেছফুল